নমস্কাৰ ৰিঞ্জুমনিছ কিচেনলৈ মই পুনৰবাৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে মুৰি লাডু ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে যদি মুৰি লাডুকেইটা বনাই খুবেই মচমচীয়া হয়, লগতে খাবলৈও ভাল হয়। আপোনালোকে যিসকলে এতিয়ালৈকে ঘৰত এইদৰে মুৰি লাডু বনোৱা নাই, এবাৰ বনাই চাব পাৰিব। ৰেচিপিটো শেষৰলৈকে চাই যাব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। মুৰি লাডু বনাবৰ কাৰণে মই এবাটি গুড় লৈছোঁ। গুড়খিনি মই সৰু সৰুকৈ কাটি লৈছোঁ। সেই একেটা বাটিৰ জোখেৰে মই ইয়াতে 3 বাটি মুড়ি লৈছোঁ। এতিয়া মই গেছত কেৰাহী এখন বহাই দিছোঁ। সৰু চামুচে 2 চামুচ ইয়াতে ঘিউ দি দিছোঁ। ঘিউ দিলে লাডুকেইটাৰ গোন্ধটো খুব ধুনীয়া হয়। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে 2 চামুচ ৰিফাইন অইলো দিব পাৰে। এতিয়া মই লাহেকৈ ঘিউখিনি গলিবলৈ দিম। গেছৰ ফ্লেমটো মই ল'ত ৰাখিছোঁ। এতিয়া মই ইয়াতে সৰুকৈ কাটি ৰখা গুড়খিনি ইয়াতে দি দিছোঁ। এবাটি গুড় লৈছিলোঁ, গুড় বাটি ইয়াতে দি ল'লোঁ। এতিয়া মই হেতাখনে লৰাই থাকিম। এইদৰে সঘনাই লৰাই থাকিব যেতিয়ালৈকে গুড়খিনি গলি নাযায়। গেছৰ ফ্লেমটো মই এতিয়া মিডিয়ামত ৰাখিছোঁ। যেতিয়াই গুড়খিনি গলি যাব তেতিয়াই গেছৰ ফ্লেমটো মই ল' কৰি দিম। এয়া দেখিছেনে গুড়খিনি লাহেকৈ গলিবলৈ আৰম্ভ কৰিছে। এইদৰে লৰাই থাকিব। এতিয়া মই লাহেকৈ গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। এইদৰে লৰাই থাকিব যেতিয়ালৈকে গুড়খিনি ভালকৈ গলি নাযায়। এইদৰে হেতাখনে সঘনাই লৰাই থাকিব। গুড়খিনি এইদৰে লৰাই থকাৰ পাছতে এয়া দেখিছেনে গুড়খিনি খুব ধুনীয়াকৈ গলি গ'ল। এতিয়া মই এটা বাটিত পানী অকণমান লৈ লৈছোঁ। লাহেকৈ মই গুড়ৰ টোপাল এটা পানীতে দি চাইছোঁ। যদি পানীখিনিৰ লগত গুড়ৰ টোপালটো মিলি নাযায়, এইদৰে গোট মাৰি যায়, তেতিয়াই গম পাব যে গুড়খিনি ভালকৈ পগোৱা হৈ গ'ল। যদি মিলি যায় তেতিয়া আৰু অকণমান গুড় পগাই ল'ব। এয়া দেখিছেনে পগোৱা হৈ গ'ল। এতিয়া মই লাহেকৈ গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু গুড়খিনি মই এইদৰে লাহেকৈ নমাই লৈছোঁ। এইদৰে এতিয়া মই লাহেকৈ মুড়িখিনি ইয়াতে ঢালি দিছোঁ। এইদৰে মুড়িখিনি ঢালি দিব। মই প্ৰথমতে অলপ ঢালি লৈছোঁ আৰু সকলোখিনি ভালকৈ মিক্স কৰি লৈছোঁ। এইদৰে ভালকৈ মিক্স কৰিব। এতিয়া মই গোটেইখিনি মুড়ি ইয়াতে ঢালি দিলোঁ। সেয়া আছে মই গোটেইখিনি মুড়ি এইদৰে ঢালি দিলোঁ। এইদৰে ঢালি দিব আৰু খৰধৰকৈ এইখিনি ভালকৈ মিক্স কৰি ল'ব। টান হৈ যোৱাৰ লগে লগে কিন্তু লাডু বনাব নোৱাৰিব আৰু খুব খৰধৰকৈ ভালকৈ মিক্স কৰি ল'ব যাতে গুড়খিনিৰ লগত মুড়িখিনি ভালকৈ মিক্স হৈ যায়। এই মুৰি লাডুটো বনাবৰ কাৰণে খুব খৰধৰ কৰিব, নহ'লে টান হৈ যাব, তেতিয়া মুৰি লাডু বনাব নোৱাৰিব। আৰু গৰম হৈ থাকোঁতে এইদৰে লাহে লাহেকৈ লাডু বনাই যাব। বহুত জোৰ নিদিব, কোমল হাতেৰে এইদৰে লাডু বনাই ল'ব। এয়া দেখিছেনে এটা লাডু হৈয়ে গ'ল। এইদৰে লাডুখিনি বনাই ল'ব। এয়া চাওক এটা লাডু হৈ গ'ল। এতিয়া মই লাহেকৈ প্লেট এখনত থৈ গৈছোঁ। আৰু এটা মই আপোনালোকক বনাই দেখাইছোঁ। এইদৰে খুব ধুনীয়াকৈ খুব কোমল হাতেৰে এইদৰে লাডু বনাই যাব। বেছি জোৰ দিব নালাগে, কোমল হাতেৰে এইদৰে লাডু বনাই ল'ব। মুৰি লাডুকেইটা বনাবলৈ কিন্তু খৰধৰ কৰিব। যদি বহুত বেছি সময় এইদৰে লাডু বনাবলৈ ৰৈ থাকে তেতিয়া কিন্তু টান হৈ যাব, মুৰি লাডু বনাব নোৱাৰিব। এয়া চাওক আৰু এটা হৈ গ'ল। এইদৰে মই সকলোখিনি মুৰি লাডু বনাই ল'ম। এইদৰে বনাই যাব। খুব সহজ বনাবলৈ, খুব কম সময়তে মুৰি লাডু বনাব পাৰি। এয়া চাওক আৰু এটা মুৰি লাডু হৈয়ে গ'ল। এইদৰে মই সকলোখিনি মুৰি লাডু বনাই ল'ম। এয়া চাওক মই সকলোখিনি মুৰি লাডু বনাই ল'লোঁ। আপোনালোকে যিসকলে এতিয়ালৈকে এইদৰে ঘৰত মুৰি লাডু বনোৱা নাই, এবাৰ বনাই চাব, খাই বহুত বেছি ভাল পাব। আৰু খুবেই মচমচীয়া হয় মুৰি লাডুকেইটা। এয়া দেখিছেনে খুবেই ধুনীয়া হৈছে। এয়া চাওক শব্দটো শুনি গমেই পালে চাগে মুৰি লাডুকেইটা কিমান মচমচীয়া হৈছে। আজিৰ ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। লগতে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মই আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব। ৰেচিপিটো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেনেহ'লে আজিলৈ আহিছোঁ। ধন্যবাদ।